এয়া গুৱাহাটী মহানগৰ দেখিছে আপোনালোকে ধৰিব পাৰিছে একাঠু সদৃশ পানী আৰু পানীৰ মাজত আছে গুৱাহাটী মহানগৰীৰ এটা অঞ্চল এদিন দুদিন নহয় দীৰ্ঘদিন ধৰি তেওঁলোকে এই সমস্যাত তেওঁলোকে ভুগি আছে কিন্তু এই সমস্যাৰ প্ৰতি চৰকাৰ বা কৰ্তৃপক্ষৰ বা বিভাগীয়ৰ কোনো তেওঁলোকৰ দৃষ্টি আজিলৈকে পৰা নাই এই স্থানত মই আছোঁ পূব সৰুমতৰীয়াৰ ৰূপকোঁৱৰ পথৰ পৰিৱেশ আমি দেখুৱাম মোৰ সৈতে কাকলি আছে কাকলিয়ে পৰিৱেশ দেখুৱাব এয়া গুৱাহাটী মহানগৰীৰ এখন প্ৰকৃত ছবিখন চাওক আপোনালোকে আৰু নিজে এবাৰ অনুভৱ কৰক স্মাৰ্ট চিটি গুৱাহাটীৰ এয়াই প্ৰকৃত স্বৰূপ কেনেদৰে পানী হয় এজাক সামান্য বৰষুণ দিলে কেনেধৰণে পানী হয় সেই কথাটো আমি নকলেও হয়তো সকলোৱে জানে কিন্তু তাৰ পিছতো বাৰম্বাৰ কৰ্তৃপক্ষক বা বিভাগীয়ক নিবেদন কৰাৰ পিছতো কিয় আজিলৈকে তেওঁলোকে এটা গুৰুত্বপূৰ্ণ ব্যৱস্থা তেওঁলোকে ল'ব নোৱাৰিলে সেই কথাটোৱে আমি বাৰম্বাৰ কৈ থাকিবলগীয়া হয় কাৰণ চাওক গুৱাহাটী মহানগৰীৰ এই যি ছবি এই ছবি নতুন নহয় প্ৰতিদিনেই এনেধৰণৰ ছবি আমি দেখিবলৈ পাওঁ দিছপুৰ অসম সচিবালয়ৰ পৰা মাত্ৰ 2 কিলোমিটাৰ নিলগত থকা এইটো অঞ্চল পূব সৰুমতৰীয়া আৰু এই অঞ্চলৰ পৰিৱেশ আমি দেখুৱাম মানুহৰ ঘৰৰ ভিতৰে হয়তো একাঠু পৰ্যন্ত পানী হৈছে মই ইয়াৰে কিছু লোক আছে মই তেওঁলোকৰ পৰাও কথা জানিব বিচাৰিম আপোনালোকৰ ইয়াত যথেষ্ট সমস্যা আছে আপোনালোকে আমাক অৱগত কৰিছে কেনেধৰণৰ সমস্যা তাৰমানে ল'ৰা ছোৱালী স্কুল যাব নোৱাৰা হৈছে ল'ৰা ছোৱালী স্কুল আপোনাৰ এতিয়া চাওক আমাৰ ল'ৰা ছোৱালীখিনিতো আমাৰ মেইন আমাৰ ফিউচাৰখিনিক যদি আপোনাৰ স্কুল যদি তাহাঁতি যাব নোৱাৰে আপোনাৰ কেনেকৈ হ'ব স্কুল যাব নোৱাৰোঁ অফিচ যোৱা অসুবিধা হয় আপোনাৰ অলপ বৰষুণ দিলে আপোনাৰ আঁঠুৰ ওপৰত পানী আহি যায় সেইটো কেনেকৈ আপোনাৰ ৰাস্তা খালি বনাই আছোঁ বুলি ক'লেতো নহ'ব ৰাস্তাটো প্ৰপাৰ মেনেজমেণ্ট হ'ব লাগে মেইন ড্ৰেইনেজ ছিষ্টেমটো ঠিক নহয় ড্ৰেইনেজ ছিষ্টেমটো ঠিক হ'ব লাগে আপোনাৰ ড্ৰেইনেজ ছিষ্টেমত খালি কি কৰে আপোনাৰ ৰাস্তাটো ওখ কৰি দিয়ে এতিয়া এইটো ৰাস্তাও আকৌ আপোনাৰ ওখ কৰিব বুলি শুনা পাইছোঁ ৰাস্তাটো ওখ কৰাতকৈ আপোনাৰ ড্ৰেইনেজ ছিষ্টেমটোৰ ওপৰত লাগক ড্ৰেইনেজ ছিষ্টেমত আপোনাৰ কোনো গুৰুত্ব নাই খালি ৰাস্তাটো ইফালে ওখ কৰি আছে মেইন ড্ৰেইনেজ ছিষ্টেমটো ঠিক কৰিব লাগে ল'ৰা ছোৱালী স্কুল যাব পৰা নাই এতিয়া চাওক আপোনাৰ বজাৰ চজাৰ কৰিবলৈ কিমান অসুবিধা মানুহৰ এইটো আপোনাৰ বেমাৰ হ'ব আপোনাৰ এইখিনি তো অলপ গভৰ্ণমেণ্টে অলপ গুৰুত্ব দিব লাগে আপোনাৰ আৰু কথাবোৰ কাক কৈছে আমিতো আপোনাৰ চাওক আপোনাৰ চবটো মেইলৰ যোগেদি হওক আপোনাৰ হোৱাটছআপ যোগেদি হওক আপোনাৰ টুইটাৰ যোগেদি হওক আমিতো চব মাধ্যম দি আমি জনাই আছোঁ গভৰ্ণমেণ্টক আপোনাৰ DC অফিচতো জনাইছোঁ একো গুৰুত্ব নাই আপোনাৰ গুৰুত্ব দিব লাগে আৰু আপোনাৰ মোৰতো এটা কথা আপোনাৰ যি ইঞ্জিনিয়াৰ যিকেইজন আপোনাৰ সেই ইঞ্জিনিয়াৰকেইটা আপোনাৰ ব্ৰেইন নথকা ইঞ্জিনিয়াৰ যোনকেইটা আপোনাৰ কাম কৰি আছে যদি ব্ৰেইন থকাহেঁতেন তাহাঁতি ৰাস্তাটোৰ ওপৰত ভালকৈ গুৰুত্ব দিলেহেঁতেন ড্ৰেইনেজ ছিষ্টেমটোত কাম নকৰি পেলাই আপুনি এইবোৰ কাম কৰে নেকি একদম ব্ৰেইন নথকা ইঞ্জিনিয়াৰ সেইকেইটা আৰু আমি এতিয়া নেক্সট তাৰমানে কি আপোনাৰ যি নেক্সট প্লান কৰিছোঁ গাড়ী ৰাখি লাভ নাই নাও ল'ম আমি নাও লৈ ভাল আপোনাৰ নিশ্চয়কৈ তেওঁলোকে কৈছে যে গুৱাহাটীত গাড়ী লৈ লাভ নাই গুৱাহাটীত তেওঁলোকে নাও ল'ব আৰু নাও লৈ তেওঁলোকে যাতায়াতৰ ব্যৱস্থা কৰিব আমি দেখুৱাইছোঁ পৰিৱেশ এনেদৰেই এইসকল লোক ওলাই আহিছে আজিৰ দিনটোত কাৰণ চাওক প্ৰতিদিনেই তেওঁলোকে কৈ থাকে যে এই সমস্যাসমূহৰ অন্ত কেতিয়া পৰিব কাৰণ গুৱাহাটী মহানগৰীৰ এই ছবিখন নতুন নহয় তেওঁলোকে বাৰম্বাৰ বিভাগীয় কৰ্তৃপক্ষক নিবেদন কৰে তাৰপিছতো তেওঁলোকে আজিলৈকে এই কথাবোৰ গুৰুত্ব প্ৰদান কৰা নাই কাৰণ এজাক সামান্য বৰষুণ দিলেই এনেধৰণৰ পৰিৱেশৰ সূচনা হয় আমি পৰিৱেশ দেখুৱাইছোঁ এইসকল লোক এই স্থানেৰে তেওঁলোকে সদায় যাবলগীয়া হয় কাৰণ তেওঁলোকৰ এইসমূহ সমস্যা তেওঁলোকৰ এইসমূহ যি সমস্যাৰ কথা সেই কথাসমূহ বাৰম্বাৰ কোৱাৰ পিছতো কোনো ধৰণৰ ব্যৱস্থা লোৱা নাই গতিকে আন একাংশ আছে মই কথা পাতিব বিচাৰিম বাৰম্বাৰ আপোনালোকে নিবেদন কৰি থকা হয় গতিকে নিবেদন কৰি থকাৰ পিছতো তেওঁলোকে কিয় ব্যৱস্থা গ্ৰহণ কৰা নাই সেই কথাসমূহ আমি পাতিব বিচাৰিম কি ক'ব আপোনালোকৰ সমস্যা দেখিছেই গতিকে এনেধৰণৰ পানী যদি হয় গতিকে এজন সচেতন ব্যক্তি হিচাপে আপুনি কি ক'ব বিচাৰে ক'বলৈ আচলতে ভাষা নোহোৱা হৈছে যোৱা বছৰৰ পৰা এইটো এটা বৰ ডাঙৰ সমস্যা হৈছে আগতেও হৈছিল ইয়াত পানী ইমান বেছি হোৱা নাছিল কিন্তু আচলতে আমাৰ কাষৰ যিটো পাইপলাইন আছে অইলৰ সেই অইলৰ পাইপলাইনটোৱেদি আগতে পানীবিলাক ওলাই গৈছে কিন্তু আজি দুবছৰ ধৰি তাৰমানে পাইপলাইনৰ তাত চাফা কৰিবলৈ নিদিয়াৰ কাৰণে পানীটো ইয়াত গোট খাই গৈছে যোৱাবাৰো আমাৰ এই স্থানীয় বিধায়কৰ পৰা আৰম্ভ কৰি নাৰায়ণ ডেকা আমাৰ GMDৰ চেয়াৰমেন তেওঁলোকক সকলোকো আনি পেলাই ইয়াত দেখুওৱা হৈছিল তেওঁলোকে কিবা ষ্টেপ লৈছে ৰাস্তা ওখ কৰি দিলে সেইটো কিন্তু ড্ৰেইনৰ কোনো ধৰণৰ কথা নাহিল যাৰ কাৰণে এতিয়া চব বাইলেনবিলাক ডুবি গৈছে আৰু এইটো ডাঙৰ বেছি সমস্যা হৈছে কি এতিয়া আমাৰ ইয়াত গমেই পাইছে সৰু সৰু ল'ৰা ছোৱালী স্কুললৈ যোৱা তাত যি সাংঘাতিক প্ৰব্লেম হৈছে চকুৰ আগত এইটো দেখি থকা হৈছে চৰকাৰলৈ এটা অনুৰোধ আৰু আপোনালোকে আহক এইটো একো ডাঙৰ কাম নহয় পানীটো উলিয়াই নিবৰ কাৰণে এটা পাইপলাইনৰ ব্যৱস্থা আছে তাৰ কাষেদি এটা ড্ৰেইন কৰি পেলাই দিলেও 𝐒𝐿 পেলাব পাৰে ইফালে বাহিনী নদীটো পেলাব পাৰে দুইফালে পেলোৱাৰ চ'ৰ্চ আছে কিন্তু তাকে অকণমান টেকনিকেলি কথাখিনি নাভাবি পেলাই ওপৰে কামবিলাক কৰা যেন লাগিছে ভালকৈ কৰক এনেই নাগৰিক হিচাপে মই ক'ব খোজোঁ যে আমাৰো জীয়াই থকাৰ অধিকাৰ আছে ভালকৈ
গতিকে এই কষ্টৰ মাজত বিশেষকৈ ল'ৰা ছোৱালীবিলাকৰ ষ্টুডেণ্ট আৰু বয়োজ্যেষ্ঠ যিখিনি মানুহ আছে আজি আপুনি নিজে দেখিছে ইয়াত ঘপকৈ কাৰোবাৰ অসুখ এটা হ'লে এখন গাড়ী সোমাই নাহে এম্বুলেঞ্চ আনিব নোৱাৰে ডাঙৰ বিপদ হৈছে যথেষ্ট অসুবিধা আছে আৰু এইসমূহ অসুবিধা তেওঁলোকে বাৰম্বাৰ বিভাগীয় কৰ্তৃপক্ষক নিবেদন কৰে তাৰপিছতো আজিলৈকে তেওঁলোকৰ সমস্যাৰ প্ৰতি গুৰুত্ব প্ৰদান কৰা নাই মই দেখুৱাম কাকলিয়ে দেখুৱাব আপুনি যদি চাই তেনেহ'লে প্ৰতিটো যি উপপথ আছে প্ৰতিটো উপপথতে একাটো পৰ্যন্ত পানী গতিকে এইসমূহ সমস্যাৰ সমাধান কেতিয়া হ'ব GMCয়ে উন্নয়নৰ নামত কোটি কোটি টকা আবণ্টন দিয়ে GMDয়ে বিভাগ আছে গতিকে গুৱাহাটী উন্নয়নৰ নামত থকা যিসমূহ বিভাগ আছে সেই বিভাগসমূহৰ যি দায়িত্ব সেই দায়িত্বসমূহ কেনেধৰে সেই কথাসমূহ আপুনি অনুভৱ কৰিব পাৰিছে গতিকে গুৱাহাটী মহানগৰীৰ কেৱল পূব সৰুমতৰীয়া বুলিয়ে নহয় এনেকুৱা কিছুমান স্থান আছে যিসমূহ স্থানত এজাক সামান্য বৰষুণ দিলেই কৃত্ৰিম বানৰ সৃষ্টি হয় গতিকে এই কৃত্ৰিম বানৰ বাবে দায়ী কোন গতিকে এইসমূহ কথা বিভাগীয় কৰ্তৃপক্ষই সোনকালে বিবেচনা কৰি ব্যৱস্থা গ্ৰহণ কৰিব লাগে আৰু এনেদৰেই এইসকল ৰাইজৰ প্ৰতি তেওঁলোকে দৃষ্টি নিবদ্ধ ৰাখিব লাগে আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ